মাই নিউজ জিনি দৰ্শকসকলক এই মুহূৰ্তত দিবলৈ এক গুৰুত্বপূৰ্ণ খবৰ। কচুৱাৰ ৰজাগাঁৱৰ জাৰ বাগানত তীব্ৰ উত্তেজনা। হাতীৰ আক্ৰমণত নিহত হোৱা লোকজনৰ নাম ৰঞ্জিত বৰদলৈ বুলি চিনাক্ত কৰা হৈছে। নিশা প্ৰায় 1:30 বজাত সংঘটিত হৈছিল এই বিক্ষিপ্ত ঘটনা। খোৱাপাতিৰ পৰা বাহিৰলৈ আহোঁতেই বন্যহস্তীৰ মুখামুখি হয় লোকজন। উল্লেখ্য যে অঞ্চলটোত দীৰ্ঘদিন ধৰি বন্যহস্তীয়ে তাণ্ডৱ চলোৱাৰ পিছতো বন বিভাগৰ তৰফৰ পৰা কোনো ধৰণৰ ব্যৱস্থা নোলোৱাৰ অভিযোগ কামপুৰৰ ৰাইজৰ। আজি পুৱাই বন বিভাগৰ বিৰুদ্ধে ক্ষুব্ধ হৈ পৰে স্থানীয় লোকসকল। কামপুৰৰ বনকৰ্মীসকলৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ দাবী স্থানীয় লোকৰ। বনকৰ্মীসকলৰ বিৰুদ্ধে বিভিন্ন শ্লোগান দি প্ৰতিবাদ সাব্যস্ত কৰে স্থানীয় লোকে। আমি পুনৰবাৰ জনাইছোঁ মাইনিজনী দৰ্শকসকলক এই বিশেষ খবৰটো। কচুৱাৰ ৰজাগাঁৱৰ জাৰ বাগানত তীব্ৰ উত্তেজনা। হাতীৰ আক্ৰমণত নিহত হোৱা লোকজনৰ নাম ৰঞ্জিত বৰদলৈ বুলি চিনাক্ত কৰা হৈছে। নিশা প্ৰায় 1:30 বজাত সংঘটিত হৈছিল এই বিক্ষিপ্ত ঘটনা। খোৱাপাতিৰ পৰা বাহিৰলৈ আহোঁতেই বন্যহস্তীৰ মুখামুখি হয় লোকজন। উল্লেখ্য যে অঞ্চলটোত দীৰ্ঘদিন ধৰি বন্যহস্তীয়ে তাণ্ডৱ চলোৱাৰ পিছতো বন বিভাগৰ তৰফৰ পৰা কোনো ধৰণৰ ব্যৱস্থা নোলোৱাৰ অভিযোগ কামপুৰৰ ৰাইজৰ। আজি পুৱাই বন বিভাগৰ বিৰুদ্ধে ক্ষুব্ধ হৈ পৰে স্থানীয় লোকসকল। কামপুৰৰ বনকৰ্মীসকলৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ দাবী স্থানীয় লোকৰ। বনকৰ্মীসকলৰ বিৰুদ্ধে বিভিন্ন শ্লোগান দি প্ৰতিবাদ সাব্যস্ত কৰে স্থানীয় লোকে। বাবু গম পাই দুটাই শুই আছিলোঁ, মতা মানুহটো ওলাই আহিছে, ময়ো ওলাইছোঁ তাৰ পাছে আহিছে, ঠিক আছে দি এইখিনিতে তাক ধৰি লৈছে, মোক কৈছে তই ঘটলৈ সোমাই যাম, মই দুটা সোমাই গ'লো তাৰপাছত ধৰি লৈ গৈছোঁ মতা হাতী। ইমানেই আৰু মই ক'বলৈ পাওঁ। কি নাম তেখেতৰ? ৰঞ্জিত। বয়স কিমানমান হৈছে? ধৰক 15-20 দিনৰ পৰা এই দুটা হাতীয়ে মানে উৎপাত কৰি আছে। এতিয়ালৈকে মানে 5টা মানুহ মাৰিলে আৰু ডেইলি ৰাতি সি 2-3টা ঘৰ ভাঙে। আমি ফৰেষ্টাৰ অফিচত গৈছোঁ, যোৱাৰ পিছত ফৰেষ্টাৰে মানে কৈছে যে আমাৰ পৰা ফোন নম্বৰ লৈ যোৱা। তে ফোন নম্বৰ লৈ আহিছোঁ, ফোন কৰাৰ লগে লগে 10 মিনিটৰ ভিতৰত তেখেতে মানে কাৰেণ্টটো কাটি দিয়ে। মানে আমি ফোন কৰাৰ লগে লগে মানে 10 মিনিটৰ ভিতৰত মানে কাৰেণ্টটো গুচি যায়। আচ্ছা, আৰু তেওঁলোকক আজি আহিছে যেতিয়া আমি সুধিছোঁ যে আপোনালোক ইয়াতে ফোন নম্বৰ দিছে, ফোন কৰিলে আপোনালোক নাহে কিয়? কয় যে আমাক বিট অফিচাৰে অৰ্ডাৰ নিদিয়ে, অৰ্ডাৰ দিলেহে আমি যাম। গাৰ্ডবিলাকে কৈছে কালি কালি কি হৈছিলে? কালি আহিছে, হাতী আহিছে, অহাৰ পিছত মানে আমি সেইফালৰ পৰা মানে খেদি দিছোঁ। খেদাৰ পিছত ইয়াত আহিছে, আহি এই মিলখন ভাঙিছে, এই যে ওচৰত মিলখন এইখন ভাঙিছে। ভাঙাৰ পিছত সি হুই হুই কৰিছে মালিকে, মালিকে হুই হুই কৰাৰ লগে লগে এইটো মানুহ মানে ওলাইছে ঘৰৰ পৰা, ইয়াক দৌৰি গৈ বেৰা ভাঙি গৈ ইয়াক ধৰি মানি। কি নাম মানুহ? মানুহজনৰ নাম হ'ল হেৰি ৰঞ্জিত, ৰঞ্জিত বৰদলৈ। বয়স 55মান হ'ব। এনে কিমানমান মানুহৰ ঘৰ আজিলৈকে ভাঙি আছে বাৰু? বা কিমান দিন ভাঙিছে? চাৰিদিনৰ ভিতৰত মোটামুটি 7টা ঘৰ ভাঙিছে। কোনোবা ঘৰ মানে দুবাৰ কৰি ভাঙিছে, দুবাৰ কৰি ভাঙিছে, এই লৈ মানে 5টা মানুহ মাৰিলে। সিহঁতে কোনো ষ্টেপ নলয় এইটো, আৰু আজিলৈকে মানে ৰাতি মানে ফোন কৰিলে সিহঁত নাহে।